Hi guys, welcome to my YouTube channel Real Fundaloy. Apnaluk sokoloke punorbar swagatam janaisu. Aji eta mini tripodor unboxing apnalokor karone moi loi ahisu. Jehetu apnalokor bohute YouTube ot video upload kore ba YouTube blog banai, naiba apuni TikTok video banai. To kuntu company tripod apuni marketor pora oti kom damot best quality pabo ba kuntu tripodor jorote apuni video shoot korile sobotke best quality video hobo. Tar uporot bitti kori ei video tu apnalokor karone agbahalu. আহা করিছো আপোনালোকে এই ভিডিওটো হেহলৈকে চাবো আৰু জি সকল বন্ধুয়ে কোন প্ৰথম বাৰৰ কাৰণে মোৰ চেনেল চাই আছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰি কাৰ হাতত বেল আইকনটো অল কৰি ৰাখি দিব বলক দেৰি নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰো হয় বন্ধু সকল মই যেতো এই মিনি ট্রাইপডটো এমাজনৰ পৰা অৰ্ডাৰ দিছিলো সো এমাজনৰ পৰা আজি আহিলে মই এতিয়া আনবক্সিং কৰি আছো সো মই পেকেটটো কাটাৰ পিছত চাই লওঁ ভিতৰত কেনে কয় হয় দেখা পাইছে বন্ধুসকল এটো কোম্পানীৰ আপোনাৰ XS228 মডেলৰ মিনি ট্রাইপড ইয়াতে নিয়ম কানুনখিনি লিখা আছে কেনেকৈ আপুনি ইউজ কৰিব আৰু ইয়াৰে চাৰিটা সাইডত ইয়াৰ পিকচাৰ বা কি কি ভিতৰত আছে হেই ডিটেইলছ কিনি কভারটো মেনশন করা আছে আৰু এটো সাইডত লিখা আছে এই মিনি ট্রাইপডটোৰ হাইট কিমান বা ওজন কিমান আৰু এটো সাইডত আছে প্রোডাক্ট কোড আপুনি ইয়াৰ সাইডত ওয়েবসাইটত চেক কৰি লব পাৰে অরিজিনাল নে ডুপ্লিকেট হয় সো ওপেন কৰি লোৱাৰ পিছত এইদৰে মই গোটেই সাইডটো আপোনালোকক এবাৰ দেখাই দিলো আপোনালোকক কিনিলে এবাৰ এই অরিজিনাল কোম্পানী হয় নে এবাৰ চাই লব বস্তুখিনি সেম হ'লাব এতিয়া বলক আমি খুলিও ভিতৰৰ পৰা কি ওলাই হয় এয়া ওলাইছে এটো হল মোবাইল লগোৱাৰ ইয়াতে আপুনি আপোনাৰ মোবাইলটো লগাব পাৰে বহুত ডাৰ্ট আছে বহুত হেভি হয় মোবাইলটো খুলি যোৱাৰ চান্স নাথাকে বহুত হেভি আৰু ভিতৰত কি আছে এবাৰ চাই লওঁ বাৰু অঁ এয়া হৈছে ষ্টেণ্ড আৰু ভিতৰত একো নাই ষ্টেণ্ডটো দেখা পাইছে তলত তিনিটা ঠেং আছে এনেকে আৰু ওপৰত এইখিনিত আপুনি ডি এছ এল আৰো ইজিলি লগাই ভিডিঅ' শ্বুট কৰিব পাৰে আৰু চাওক কিমান ফ্লেক্সিবল হয় বস্তুটো বহুত হেভি কোৱালিটিৰ প্ৰডাক্ট হয় আপুনি এইটো এমাজনৰ পৰা কিনিব পাৰে অনলি 119 ৰুপিছত মই ডিছক্ৰিপশ্যনত তাৰ লিংকটো দি দিম ইয়াতে লক ছিষ্টেম আছে দেখা পাইছে আৰু তলত ঠেং তিনিটা এনেকৈ মেল খুৱাই দি ক'ৰবাত ৰাখি পেলাই ভিডিঅ' কৰিব পাৰে আৰু লক ছিষ্টেমটো বহুত ডাঠ হয় বেয়া নহয় চাইছে কিমান ধুনীয়া হয় আৰু কিমান ভাল হয় এইদৰে আপুনি ওপৰত মোবাইল লগোৱাৰ যিটো আপোনাৰ ছিষ্টেম আছে ঘূৰাই ঘূৰাই লগাই দিব টাইট কৰি এইখিনি জেগাত আপুনি আপোনাৰ ডি এছ এল আৰো ফিট কৰিব পাৰে ডি এছ এল আৰৰ ওজনো এই টাইপতে ল'ব পাৰে চ' দেখা পাইছে কি ধুনীয়াকৈ মই লগাই ল'লোঁ আৰু চাওক কিমান ফ্লেক্সিবল হয় 360 ডিগ্রি ফ্লেক্সিবল আৰু ভিতৰত এইটো চাইছে লোহাৰ ষ্টেণ্ড ফ্লেক্সিবলটো যিটো হয় ভিতৰত এইখিনি লোহাৰ হয় কেতিয়াও ভাঙি যোৱাৰ চান্স নাথাকে আৰু এই ট্রাইপডটোৰ কোৱালিটি বহুত ভাল বহুতে এইটো ইউজ কৰে আৰু ইয়াৰ ৰেটিং যদি চাব যায় আপোনাৰ এমাজনত 5 ৰেটিং হয় এইদৰে মোবাইলটো লগাই ল'ব মোবাইলটো লগাই লোৱাৰ পিছত আপুনি কেমেৰা অন কৰি আপোনাৰ ভিডিঅ'বোৰ শ্বুট কৰিব পাৰে আৰু মোবাইলটো কি ধুনীয়াকৈ টাইট হৈ বহি থাকে বা যিমানেই লৰচৰ কৰক আপুনি মোবাইলটো তাৰ পৰা পৰি যোৱাৰ চান্স নাথাকে কিয়নো বহুতে লকটো বহুতেই হেভি হয় মই এইদৰে ক'ৰবাত ৰখাই সন্মুখৰ পৰা ভিডিঅ' শ্বুট কৰিব পাৰোঁ আপোনালোকে এনেকৈ ক'ৰবাত ৰাখি পেলাই ভিডিঅ' শ্বুট কৰিব পাৰে দেখা পাইছে কি ধুনীয়াকৈ ভিডিঅ' শ্বুট কৰাৰ কাৰণে ৰেডি হৈ আছে এতিয়া ট্ৰাইপডটো মই এইটো ট্ৰাইপড বহুত দিন আগৰ পৰা ইউজ কৰি আছিলোঁ মই সেইটো কাৰণে আৰু এটা ট্ৰাইপড ল'লোঁ এইদৰে মই মোৰ টেবুলৰ ওপৰত ৰাখি মই পিছফালে চেয়াৰত বহি ভিডিঅ' শ্বুট লওঁ আপোনালোকেও ল'ব পাৰে আপুনি এইটোৰ যদি ব্লগ বনাব পাৰে যিসকলে ইউটিউব ব্লগ বনায় তেওঁলোকৰ কাৰণে এইটো বহুত ইম্পৰ্টেণ্ট এইটো সৰু মিনি টাইপতটো ইউজ কৰি আপুনি ব্লগ ধুনীয়াকৈ বনাব পাৰে
দেখা পাইছে কি দরে ফ্লেক্সিবল করি পেলাই মই মিলাই লব পারো আপডান করিব পারো যদি ভিডিওটো কিবা বেকা হইছে বা কিবা আপোনার বেয়াকে আহি আছে আপনি মিলাই লব পারে আর এই দরে হাতত লৈ পেলাইও আপনি উপরৰ পৰা বা হাতৰ সন্মুখৰ পৰা আপনি সেলফি ক্যামেরা দি আপনি ব্লগ বনাব পারে তো আশা করছো এটো আপোনালোকেও লব কিয়নো এইটো ইউজ করিলে আপোনালোকৰ ভিডিও কোৱালিটি বহুত ভাল হয় ময়ো এইটোৰ থদি ভিডিও বনাও যিবোৰ ব্লগ বনাও আৰু যিসকলে টিকটক ইউজ কৰে তেওঁলোকেও আপুনি এইটো ল'ব পাৰে টিকটকৰ কাৰণে ইয়াতে ফ্লেক্সিবিলিটি আছে আপুনি টিকটক ভিডিও বনাব পাৰে সো যদি ভিডিওটো ভাল লাগিছে আপোনালোকে ভিডিওটো লাইক এণ্ড শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিব আৰু নেক্সট আপোনালোকৰ কাৰণে মই লৈ আহিম এটা মাইকৰ আনবক্সিং তো তেতিয়ালৈকে সবাই ভালে থাকক ধন্যবাদ।